তো ভাই কেইটামান সাবস্ক্রাইবার মোক বহুদিনৰ পৰা কৈ আছে, মানে যোনখন এনটক 125 বৰ্তমান ৰেচিং এছপি বুলি আছে, মানে মডেলটো এতিয়া চাওক এখন মানে কিমান টকা ডাউন পেমেণ্ট দিলে আমি ল'ব পাৰিম এতিয়া গোৱালপাৰাত। এতিয়া চাওক বৰ্তমান লকডাউনৰ টাইম চলি আছে, এইটো কাৰণে মই বৰ্তমান ইয়াত মানে এটা জবৰ কাৰণে সোমাইছোঁ, মানে ইয়াত চেণ্ডেল দোকানত বৰ্তমান কালেকশ্যন হিচাপে মানে কাম কৰি আছোঁ মই ইয়াত। তাতে 5000 টকা দি আছে, কিন্তু ভাই ইয়াতে কৰি আছোঁ মই। এতিয়া চাওক বৰ্তমান গুৱাহাটীতো মই যোনবিলাক কাম কৰি আছিলোঁ, ৰেপিডো কৰি আছিলোঁ, এইবিলাক চব বাদ দিলোঁ। এতিয়া মই বৰ্তমান মই যোন গাঁৱত থাকোঁ, মানে আমাৰ লক্ষীপুৰ গোৱালপাৰাত থাকোঁ মই, আৰু গোৱালপাৰাত যোনটো লক্ষীপুৰ আছে, লক্ষীপুৰত মই এটা ইয়াত মানে সৰু এটা চেণ্ডেল দোকান আছে, তাতে মই কাম কৰোঁ। এতিয়া চাওক যোনটো শ্ব'ৰুমটো আছে বৰ্তমান, এই টিভিএছ শ্ব'ৰুমটো, এতিয়া মই আজি যোৱা কথা আছিল, বৰ্তমান ছুটি আছিলে, যে শনিবাৰ হয় আমাৰ ইয়াত, শনিবাৰে ইয়াত মানে বন্ধ থাকে আমাৰ লক্ষীপুৰত। এতিয়া বৰ্তমান লকডাউনৰ কাৰণে খোলা দিছে। এতিয়া চাওক কেইটামান ছাবস্ক্ৰাইবাৰ মোক কৈ আছিল, তাৰমানে এনটক 125 যোনখন এছপি আছে বৰ্তমান, ৰেচিং এছপি বুলি আছে মডেলটো, এতিয়া এইখন বৰ্তমান কিমান টকা ডাউন পেমেণ্ট দিলে কেতিয়া ল'ব পাৰিম গোৱালপাৰাত। এতিয়া চাওক মই জাষ্ট কল কৰিছিলোঁ, কল কৰি ইয়াত লিখি ৰাখিছোঁ মানে কিমান টকা ডাউন পেমেণ্ট দিলে চলিব আৰু কিমান টকা ইণ্টাৰেষ্ট ৰেট পৰিব, কমপ্লিট লিখা আছে ইয়াত, মই আপোনালোকক কৈ আছোঁ। এতিয়া যদি আপুনি এছপিখন লয়, মানে এতিয়া বৰ্তমান যোনখন নিউ মডেল আহিছে টিভিএছ এনটক 125খন, এইখন ল'লে আপোনাক 25000 টকা দিব লাগিব। 25000 টকা দিয়াৰ পিছত ভোটাৰ কাৰ্ড, পেন কাৰ্ড, আধাৰ কাৰ্ড, বেংক পাছবুকখন দিব লাগিব। দিয়াৰ পিছত 2 ঘণ্টামান প্ৰচেছিং হ'ব, যদি মানে আপোনাৰ মানে এপ্ৰুভ হয়, মানে আগতে যদি আপুনি বাইক লৈছে, যদি আপুনি ভালকৈ কিস্তি মাৰিছে, চিভিলটো যদি ভাল আছে তেতিয়াহ'লে আপুনি ল'ব পাৰিব, আৰু যদি চিভিলটো বেয়া আছে তেতিয়াহ'লে আপোনাক 35000 টকা দিব লাগিব, মিনিমাম 35000 টকা দিব লাগিব। দিয়াৰ পিছত প্ৰচেছিং হ'ব, প্ৰচেছিঙত যদি একচেপ্ট হয় তেতিয়াহ'লে আপুনি এইখন ল'ব পাৰিব। এতিয়া চাওক বহুতবিলাক এতিয়া বৰ্তমান শ্ব'ৰুম আছে, এতিয়া চাওক আমাৰ গোৱালপাৰাত বহুতবিলাক শ্ব'ৰুম আছে, আৰু যোনটো শ্ব'ৰুমৰ কমি কণ্টেক্ট নম্বৰটো মই তলত দি দিম। আমাৰ মানে গোৱালপাৰা ডিষ্ট্ৰিক্টৰ ভিতৰত সবতকৈ ডাঙৰ যোনটো শ্ব'ৰুম আছে আমাৰ টিভিএছ শ্ব'ৰুম, ইয়াৰ শ্ব'ৰুমটো মই দি দিম, মানে ইয়াৰ শ্ব'ৰুমৰ কণ্টেক্ট নম্বৰটো মই দি দিম। আৰু তাতে বৰ্তমান যিকোনো বাইক, আপুনি আপাচি হওক, টেনাৰ হওক, যিকোনো বাইক, মানে টিভিএছৰ কোনো বাইক নাই বৰ্তমান এইটো শ্ব'ৰুমত নাই। এতিয়া চাওক আমাৰ গোৱালপাৰাৰ সবতকৈ ডাঙৰ যোনটো শ্ব'ৰুম আছে, তাৰে কণ্টেক্ট নম্বৰটো মই তলত দি দিম। এতিয়া চাওক বৰ্তমান মানে লকডাউন টাইম চলি আছে এতিয়া বৰ্তমান, এইটো কাৰণে মানে শনিবাৰকৈ বন্ধ নাপাওঁ, শনিবাৰে বন্ধ পালে মই গুৱাহাটীত গৈ আছোঁ কেইদিনমান পিছত ছেকেণ্ড হেণ্ড শ্ব'ৰুমবিলাকত। আৰু ইয়াত কালি এটা মানে ছেকেণ্ড হেণ্ড শ্ব'ৰুম পাইছোঁ মই, আমাৰ লক্ষীপুৰত আছে, এইটো মই কালি যাম। এতিয়া চাওক যদি টিভিএছ এনটক 125 ৰেচিং এছপিখন যদি ল'ম বুলি ভাবিছে তেতিয়াহ'লে ভাই তলত কণ্টেক্ট নম্বৰটো মই দি দিম, কণ্টেক্ট নম্বৰটো আপুনি যাই বিন্দাস কল কৰি আপুনি এখন ল'ব পাৰিব। এতিয়া চাওক যোৱাৰ আগত আপুনি যদি আপুনি বাইকখন ল'ব তেতিয়াহ'লে আপুনি ভালকৈ চাই ল'ব, যদি মানে টেষ্ট ড্ৰাইভ কৰিম বুলি ভাবিছে টেষ্ট ড্ৰাইভ কৰি ল'ব, তাৰপিছত আপুনি এখন ল'ব। এতিয়া চাওক এনেকুৱা নহয়, আপুনি টেষ্ট ড্ৰাইভ কৰাৰ পিছত আপোনাক বাইকখন ল'ব লাগিব। এতিয়া যাওক আপুনি টিভিএছ শ্ব'ৰুমত, টিভিএছ শ্ব'ৰুমত যাই আপুনি যদি ভাল লাগে বাইক গাড়ীখন তেতিয়াহ'লে আপুনি যাওক, তাতে ভিজিট কৰক, বাইকখন চলাওক, যদি ভাল লাগে তেতিয়াহ'লে আপুনি ল'ব। এতিয়া চাওক মাইলেজটো আগতকৈ বৰ্তমান বহুতখিনি মানে চেঞ্জ হৈছে। এতিয়া চাওক আগৰ যোনখন টিভিএছ এনটকখন আছিল, এইখন 35 মান দিছিল মাইলেজ, এতিয়া বৰ্তমান এইখন 40 মান দিব, এতিয়া ক্লেইম কৰি আছে। আৰু ইয়াৰ যোনটো স্পীডটো আছে, পিকআপটো আছে আগতকৈ বেছি। এতিয়া চাওক 125ৰ ভিতৰত এতিয়া যদি মানে বেছ মানে বা স্কুটি বুলি ক'ম বুলি ভাবিছে, এইখনে কৈ আছে এতিয়া বৰ্তমান, আৰু ক্লেইম কৰি আছে 110 মান উঠি যায় এইখন। এতিয়া এনটক 125 কিনিছো, এতিয়া গম নাপাওঁ কিমান উঠে এছপিখন। এতিয়া চাওক 110 যদি উঠে, এতিয়া চাওক আমাৰ ইণ্ডিয়াত বৰ্তমান 125 cc-ৰ ভিতৰত মানে এতিয়া যদি স্কুটিৰ ভিতৰত ক'ব লাগিলে এইখনে এতিয়া বৰ্তমান বেষ্ট স্কুটি আছে। আৰু যদি ভাই আপুনি ল'ম বুলি ভাবিছে তেতিয়াহ'লে যাওক, কণ্টেক্ট নম্বৰটো মই তলত দি দিম, ভিজিট কৰি আপুনি এইখন লৈ যাব পাৰে। আজিৰ কাৰণে ইমানে, ধন্যবাদ।